এই যে লতাডাল দেখিবলৈ যিমান অকোৱা পকোৱা কিন্তু কামটো কিন্তু চিধা চিধি। আজি আপোনালোকক মই জনাম এইটো কিহৰ বেমাৰৰ কাৰণে ভাল। এয়া কঁঠালগুটি আৰু ইয়াতে এটা মেইন ইনগ্ৰিডিয়েণ্ট দিয়া হয় যিটোৱে কঁঠালগুটিৰ পিটিকাখন খাই বহুত বেছি ভাল লগা হৈ পৰে। আৰু সেই ইনগ্ৰিডিয়েণ্টটো চাবলৈ মোৰ ভিডিঅ'টোৰ মাজলৈ আপোনালোক গৈ থাকিব লাগিব। আৰু মেৰিগল খাই বেয়া পোৱা মানুহৰ কাৰণে আজি মেৰিগল ভাল লগা হৈ যাব একদম। এইটো যাদু আপোনালোকক দেখুৱাম। দেখি শুনি পাইছে ন কিমান মচমচীয়া হৈছে। বাকী ল'ৰা ছোৱালীও খাবলৈ ল'ব। এয়া দেখিছেনে সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি যিহেতুকে ছানডে আৰু চুলি তুলি ধুই কৰি এয়া ধুনীয়াকৈ অকণমান চিৰাম সানি লৈছোঁ ছোৱালী। অ পৰিবা আহিলা, তাই দেখিছেনে ক'ত গৈ উঠি থাকেগৈ। পৰিবা আহে, এই খালটোত পৰি যাবা। আহা আহা জানা আহা, বাহিৰত বৰষুণ দিছে, তাই মানে চাই খুব ভাল পায়, সেইকাৰণে বৰষুণ চাবলৈ গৈছেগৈ এইখিনি। আহা সোমাই ওলাই আহা। আৰু আপোনালোকে মোক কেনেকুৱা ধৰণৰ ভিডিঅ' বিচাৰে সেইখিনি অকণমান ক'বচোন, কাৰণ কি আপোনালোকৰ কমেণ্ট লাইক একো নাপাওঁৱেই, মানে এনেই ভিডিঅ'টো দি থকাৰ নিচিনা হয়। অৱশ্যে মোৰ ভাল লাগে সেইকাৰণে মই দি থাকোঁ, কিন্তু তথাপিও আপোনালোকেও অকণমান আপোনালোকৰ মন্তব্যবোৰ জনাব, তেতিয়া মানে ভাল লাগিব। গতিকে আজিৰ ভিডিঅ'টো তেনেহ'লে আৰম্ভ কৰোঁ। অঁ হাই এটা দি দিয়া, এইফালে হাই এটা দি দিয়া। হাই, তোমালোকৰ ভালনে হুদা? অঁ ভালনে? আৰু ভাত খালা নে হুদা? ভাত খালা হুদাচোন, তেল সানি দিছা? অঁ নে উকনি চাইছা? উকনি আমাৰে মইনা কৈ দিয়া নাজান। অঁ হৈ যাব বলা। আৰু আজি মেৰিগল্ডৰ ৰেচিপিটোলৈ যাওঁ। এয়া ঘিউ দিছোঁ ইয়াতে, তেল দিব পাৰে কিন্তু ঘিউ দিলে মানে তাৰ সোৱাদটো বেছি হয়, তেল দিলে অকণমান গোন্ধটো আহে। আৰু এই বিস্কুটটো ফ্ৰাই কৰিব পাৰি এতিয়া। আৰু এই ফ্ৰাই কৰোঁতে চাব যাতে দেৰি নাযায়, এবাৰ দুবাৰ ইলুটি সিলুটি কৰিয়ে এইটো কাঢ়ি দিব লাগিব, নহ'লে মানে দেৰি যাব, দেৰি গ'লে কিন্তু খাবলৈ বেয়া লাগিব। আৰু এইখিনি ফাইনেলি মোৰ হৈ গ'ল আৰু এতিয়া এই চাহৰ লগত লৈ লৈছোঁ। আৰু এই বিস্কুটটো দেখি ভাবিছে যে মানে তেলত দি দিয়াৰ লগে লগে হেমেকি গ'ল নিচিনা লাগিছে, কিন্তু নাই যোৱা। এই দেখিছেনে পুৰা খুৰখুৰিয়ে হৈছে। আৰু এই বিস্কুটটো এনেকৈ বনাই দিলে নিজেতো ডাঙৰ মানুহে ভাল পায় পায়ে, সৰু ল'ৰা ছোৱালীয়েও ভাল পায়। আপোনালোকে মোৰ ভিডিঅ'টোৰ দ্বাৰাই দেখি গম পাব। আৰু আপোনালোকে বহুতে চাগে খায়ো, তথাপিও মই আজি শ্বেয়াৰ কৰিছোঁ, যিসকলে নাজানে তেওঁলোকে বনাই এবাৰ খাই চাব, বহুত বেছি সোৱাদ হয়। বতৰৰ ফলটো বতৰত খালোঁ, কিন্তু বতৰৰ ফলটোৰ গুটিটোহে খাবলৈ থাকি গৈছিলে, মানে খাইছোঁ যদিও ভিডিঅ' কৰা হোৱা নাই, এইটো ছেকেণ্ড টাইম খাইছোঁ আমি। আৰু ছেকেণ্ড টাইম মানে এইটো বছৰৰ ছেকেণ্ড টাইম, এয়া আমাৰ ছোৱালীয়ে কামত লাগি আছে পুৰা। বাকী আপোনালোকে খালেনে বাৰু কঁঠালগুটি? যেনেকৈ নহওক কঁঠালগুটি মেইন, মানে এইটো ছিজনত কঁঠালগুটি যেনেকৈ বনালেও ভাল লাগে, দালি দিলেও ভাল লাগে, পিটিকা কৰিলেও ভাল লাগে। আজি এটা স্পেচিয়েলকৈ বনাম, সেইটো আপোনালোকক খাই চাগে আপোনালোকক দেখুৱাম, কিন্তু কেনেকৈ বনাওঁ নেদেখুৱাওঁ, কিন্তু কি দি বনাইছোঁ সেইটো আপোনালোকক দেখুৱাম। এইকেইডাল লতা বাৰু চিনি পায়নে আপোনালোকে? এইকেইডালক কয় সগুণী লতা। এইটো এটা এইটো মানে ৰুব পাৰি, আমাৰ দেউতাই স্কুলৰ পৰা আনিছে। আৰু এইখিনিৰ এটা বহুত ডাঙৰ গুণ আছে, এই লতাবিধৰ নাম আপোনালোকক জনাইছোঁ, এই সগুণী লতা বুলি কয়। আৰু এইবিধৰ এটা বৰ ডাঙৰ গুণ আছে, যিসকলৰ ডায়েবেটিছ আছে তেওঁলোকে এই ভিডিঅ'টো চাব পাৰিব। কাৰণ কি, এইটো ৰাতি আগদিনাখন ৰাতি এনেকৈ টুকুৰা টুকুৰাকৈ কাটি ইয়াক যদি সৰহকৈ কাটে তেতিয়াহ'লে সৰহ পানী দিব পাৰে, যদি কমকৈ কাটে তেতিয়াহ'লে কম পানী দি এইখিনি গোটেই ৰাতিটোৰ কাৰণে থৈ দিব লাগে। এই ইয়াৰ পানীখিনি যিখিনি হয় নেক্সট দিনা মৰ্ণিঙত খাব লাগে, তেতিয়া চুগাৰটো বহুত বেছি কণ্ট্ৰল থাকে। আমাৰ দেউতাই যিহেতুকে এইদৰে ব্যৱহাৰ কৰি থাকে, সেইকাৰণে আগতে কৰা নাছিলে, এতিয়া কৰিছে কাৰণে অকণমান ৰিজাল্ট পাইছে, সেয়ে ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আমাৰ কামিয়াল বাইদেউয়ে এয়া মোৰ যিডাল চেইন সেইডাল তাই পিন্ধিছে, তো পিন্ধিছেও পিন্ধিছে, এয়া চুলিত লগাই লৈছে, নিজে পিন্ধিছে হা। তাৰপিছতে এতিয়া মোক ইমান কাম কৰি হেল্প কৰি দিছে, আপোনালোকক কি ক'ম আৰু, মই কাম নকৰিলেও হ'ব আজিৰ পৰা। আৰু এয়া চাওঁ, তোমাৰ হাতখন চাওঁ, ৰাম কৰা কৰা, তুমিয়ে কৰা, মই অলপ শুই লওঁগৈ দেই, বাই বাই। আগতীয়াকৈ গুচাবলৈ মই বৰ বেয়া পাওঁ, সেইকাৰণে এই মায়ে এনেকৈ বাকলিখিনিয়ে সতি এনেকৈ বইল কৰি দিলে, এতিয়া বাকলি গুচাই দিলোঁ। কিন্তু বাকলিখিনি দি পেলাই বইল কৰিলে কি হয়, কোলা কোলা হৈ থাকে অকণমান অকণমান, এয়া যিটো বগা হৈ থাকে সেইটো বগা নাই হোৱা। তাৰপিছতে এতিয়া এইখিনি ধুনীয়াকৈ এতিয়া ইয়াতে খুন্দনাত পিচি ইয়াতে মই এটা ইনগ্ৰিডিয়েণ্ট দিম, যিটো মেইন ইনগ্ৰিডিয়েণ্ট হয়, যিটোৱে ইয়াক খাবলৈ বহুত বেছি ভাল কৰিব, সেইটো চাই থাকক দেই। আৰু এই কঁঠালগুটিখিনি দিবৰ কাৰণে এয়া মেইন ইনগ্ৰিডিয়েণ্টটো হ'ল, এইটো আপোনালোকক ফাইনেলি দেখুৱাই দিলোঁ, এয়া খৰিচা। কেঁচা খৰিচা দিলেও বেছি ভাল লাগে, কিন্তু মই দিম আচাৰ বনাই থোৱা খৰিচাই, যিহেতুকে আমাৰ ঘৰত এতিয়া আচাৰ বনাই থোৱা খৰিচাখিনিয়ে আছে। আৰু এয়া আপোনালোকে ফাইনেলি দেখিলে, ইয়াতে এটা জলকীয়া দিছোঁ কাৰণ কি আচাৰখিনিত অলৰেডি জলকীয়া আছিলে। আৰু এই খুন্দনা মাৰিডালে এতিয়া পূৰা খুন্দি ল'ম এনেকৈ।
আৰু কঁঠাল গুটি দালি আৰু জিকা আলু ভাজি মানে ভাজি নহয় চাই এখন খুলিব পৰা নাই এহে ৰবটি ৰাইচ একদম চিম্পলকৈ বনোৱা এয়া জিকা আলু দালি আৰু কঁঠাল গুটিবোৰ দেখিছেনে এয়া এয়া মই কৈছিলোঁ ন আপোনালোকে কঁঠাল গুটি যেনেকৈ নহওক ভাল লাগে আৰু একেবাৰে চিম্পুলকৈ বনাব লাগিব এই তৰকাৰীখন তেতিয়া বেছি ভাল লাগে মানে যিখিনি ৰিয়েল ৰিয়েল সোৱাদ মানে জিকাৰ যিটো সোৱাদ ধৰি লওক ভাতকেৰেলাৰ যিটো সোৱাদ আৰু কঁঠাল গুটিৰ যিটো সোৱাদ সেইখিনি একেবাৰে মছলা নিদিয়াকৈ বনালেহে তাৰ আচলি সোৱাদবোৰ ওলায় যদি মছলা ইয়াত দি দিয়া হয় তেতিয়া সেই মছলাৰ টেষ্টবিলাকহে বেছিকৈ ওলায় আৰু এনেও মছলা দি খালে এইটো হেল্ডি নহয় এইখিনি খালে এতিয়া যিমান বেছি হেল্ডি হয় মছলা লগাই খালে মানে সেইখিনি হেল্ডি নহয় গতিকে আমি সদায় হেল্ডি হৈ থাকিব লাগে সেইকাৰণে বিনা মছলা খাব লাগে এইখিনি কঁঠাল গুটি ইয়াত উলিয়াই ল'লোঁ তাৰপৰা এনেকৈ পিঁয়াজ অকণমান দি দিম ইয়াতে পিঁয়াজখিনি অপশ্যনেল হয় কিন্তু পিঁয়াজ দিলেই যিহেতুকে পিটিকাত ভাল লাগে নহয় নিদিলে মানে ভাল নালাগে সেইকাৰণে পিঁয়াজখিনি অকণমান দি লৈছোঁ নিমখ অলপ কমি আছিলে সেইকাৰণে নিমখখিনি দি ল'লোঁ আৰু ফাইনেলি মই সদায় খোৱাৰ সময়তহে মোৰ মনত পৰে ভিডিঅ'টো কৰিবলৈ আৰু সেইকাৰণে এয়া এতিয়া মই কঁঠাল গুটি আৰু এইফালে জিকা কঁঠাল গুটি দালিৰ ভাজি আৰু এইফালে ভাত দি ভাতকেইটা খাই লওঁ